স্বাগতম জানাইছোঁ সকলোকে ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ। 2021ৰ 15 ডিচেম্বৰ দিনাখন যে আসাম টেটৰ ফলাফল ঘোষণা কৰিলে, সেই ফলাফলত কিমানজন পাছ কৰিলে, এল পিত কিমান, আপাৰ প্ৰাইমেৰীত কিমান, মুঠতে কিমানজনমান হ'ব পাৰে ইত্যাদি তথ্য কেইটামান আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি জনাব বিচাৰিছোঁ। 2021ৰ 31 অক্টোবৰত টেট পৰীক্ষা হৈছিলে আপোনালোকে জানে, আৰু 15 ডিচেম্বৰত ফলাফল ঘোষণা কৰা হয়। আৰু এই ফলাফলত লোৱাৰ প্ৰাইমেৰীত পাছ কৰিছে 16.24%, অৰ্থাৎ 16.24%, আৰু আপাৰ প্ৰাইমেৰীত পাছ কৰিছে 17.99%, অৰ্থাৎ 17.99%। লোৱাৰ প্ৰাইমেৰীতকৈ আপাৰ প্ৰাইমেৰীত পাছ কৰা হাৰটো অকণমান বেছি, 16.24 এল পিত আৰু আপাৰ প্ৰাইমেৰীত 17.99। এতিয়া আমি কেণ্ডিডেটৰ সংখ্যা আৰু পাছ কৰা সংখ্যাটো যদি হিচাপ কৰোঁ, তেতিয়া দেখিম যে লোৱাৰ প্ৰাইমেৰীত বা নিম্ন প্ৰাথমিকত মুঠতে আছিলে 144,065 জন, 144,065, আৰু তাৰ ভিতৰত পাছ কৰিছে 23,394, অৰ্থাৎ 23,394 জন এইবাৰ আসাম টেটত পাছ কৰিছে 2021ৰ লোৱাৰ প্ৰাইমেৰী টেটত, মানে 23,394 জন। আৰু আপাৰ প্ৰাইমেৰীত পাছ কৰিছে 20,639 জন, 20,639, আৰু আপাৰ প্ৰাইমেৰীত মুঠ কেণ্ডিডেট আছিলে 114,719 জন। আকৌ কৈছোঁ যে আপাৰ প্ৰাইমেৰীত মুঠ কেণ্ডিডেট আছিলে 114,719 জন, তাৰ ভিতৰত পাছ কৰিছে 20,639, আৰু আপাৰ প্ৰাইমেৰীত পাছ কৰা হাৰ হৈছে 17.99, আৰু লোৱাৰ প্ৰাইমেৰীত মুঠ কেণ্ডিডেট আছিলে 144,065 জন, তাৰ ভিতৰত পাছ কৰিছে 23,394 জন, আৰু লোৱাৰ প্ৰাইমেৰীত উত্তীৰ্ণৰ হাৰ হ'ল 16.24%। এতিয়া যদি আমি এল পি আৰু ইউ পিত পাছ কৰা গোটেইখিনি যোগ কৰোঁ, তেতিয়া দেখিম 44,033 জন মুঠতে পাছ কৰিছে। কিন্তু কেণ্ডিডেট হিচাপে কিন্তু 44,033 জন নহয়, কাৰণ এল পি আৰু ইউ পিত বহু কেণ্ডিডেট ডাবুল হৈ আছে। এতিয়া চাকৰি যদি পায়, যেতিয়া চাকৰি যদি আমি এটা হিচাপ কৰোঁ, চাকৰি যদি 10,000 লোকে পায়, এতিয়া এইবাৰ যিসকল পাছ কৰিছে এল পি ইউ পিত, সেইসকলৰ বাদ দিও আগতে পাছ কৰা লোকো আছে। গতিকে মোটামুটি সংখ্যা এটা আপোনালোকে নিজেই ধাৰণা কৰি ল'ব পাৰিব। এইটো আমি সঠিককৈ কৈ দিব নোৱাৰোঁ যে ইমানজন টোটেল টেট কেণ্ডিডেট আছে, কাৰণ একেজন কেণ্ডিডেটে 2019তো পাছ কৰিছে, 12তো পাছ কৰিছে, আকৌ 2021তো পাছ কৰিছে, একেজন কেণ্ডিডেটে এল পিটো পাছ কৰিছে, ইউ পিটো পাছ কৰিছে, এনেকৈ ডাবুল হৈ আছে। তথাপি উত্তীৰ্ণৰ হাৰটো যদি আমি হিচাপ কৰোঁ, যেনেকৈ বহুতে ভাবি আছিলে যে এইবাৰ 60,000 পাছ কৰিব বুলি, কিন্তু সেই ধাৰণাটো শুদ্ধ নহ'ল। 60,000 পাছ কৰিব বুলি যিটো ধাৰণা, এতিয়া আমি এল পি ইউ পি হিচাপ কৰিলে 44,033 জন পাম হয়, কিন্তু এই 44,033 জনৰ ভিতৰত আপোনালোকে ভাবি লওক 30,000 আশে পাশে ডাবুল হৈ আছে। এতিয়া 30,000 আশে পাশে যদি ডাবুল হৈ থাকে, গতিকে এই সঠিক সংখ্যাটো আমি একেধৰণে কৈ দিব নোৱাৰোঁ যে ইমানজনেই মুঠ পাছ কৰিছে। তথাপি ধাৰণা এটা আপোনালোকে নিজেই কৰিব পাৰে, কাৰণ 23,394 এল পিত আৰু 20,639 জন ইউ পিত। এতিয়া এল পিখিনি যদি আমি কেণ্ডিডেট হিচাপে ধৰি লওঁ যে এল পিৰ 23,394 জন আছে, আৰু ইউ পিৰ তাতে যদি ডাবুল হৈ আছে, হয়তো গোটেইখিনিতো ডাবুল নহয়, হ'লেও 12-13,000 হয়তো ডাবুল হৈ থাকিব পাৰে এই পাছ কৰাৰ ভিতৰত। আকৌ বহুতে এল পি ইউ পি দুয়োটাই দিছে, যদিও এল পিত পাছ কৰিছে, ইউ পিত পাছ কৰা নাই, তেনেকুৱাও হৈছে। গতিকে ধৰি লওক আপোনালোকে 30,000-35,000 ভিতৰত কেণ্ডিডেট এবাৰ পাছ কৰিছে, বা তেনেকুৱা এটা ধাৰণা এটা কৰি ল'ব পাৰে। এতিয়া চাকৰি আচলতে কোনে পাব, কি হ'ব ইত্যাদি কথাবোৰ আপোনালোকেও হিচাপ পত্ৰ কৰি আছে। আমাৰ চেনেলৰ ফালৰ পৰা আমি বিশ্লেষণ আগবঢ়াম, আপোনালোকে প্ৰতিটো ভিডিঅ' চাই থাকিব। এই ভিডিঅ'টোত মাত্ৰ এটা পৰিসংখ্যা আপোনালোকক দাঙি ধৰিলোঁ, নিশ্চয় তথ্যখিনি আপোনালোকক সহায় কৰিব। আৰু আপোনালোকৰ সহায়ৰ হেতু কুমাৰ বসন্ত আসাম ইউটিউব চেনেলে ধাৰাবাহিক ভিডিঅ' দি আছে, আগলৈও দি থাকিব, এটা ভিডিঅ' মিছ নকৰিব, চাই থাকিব। আৰু কোনোবা এটা ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি ইউটিউবত নেপাবও পাৰে,
সেইটো টেকনিকেল প্ৰব্লেমৰ কাৰণে আপুনি প্ৰতিদিনে প্ৰতি মুহূৰ্তত যেতিয়াই আজৰি পায় আপুনি ইউটিউবত চাৰ্চ কৰিব কুমাৰ বসন্ত আসাম, আৰু চাৰ্চ কৰিলে মোৰ লেটেষ্ট ভিডিঅ'খিনি পাব। কিছুমান দৰকাৰী দৰকাৰী ইনফৰ্মেশ্যন মই আপোনালোকক শ্বেয়াৰ কৰি থাকিম, যিবোৰ ইনফৰ্মেশ্যনে আপোনালোকক চাকৰি এটা পোৱাত সহায় কৰে। আজিলৈ সামৰিছোঁ, ধন্যবাদ, জয় আহক।